নাগরিকত্ব সংশোধনী আইনক লৈ জুবিন গার্গৰ প্ৰতিক্ৰিয়া। কাৰ বিৰুদ্ধে এতিয়ালৈকে মই একো কোৱা নাই, এটা পোষ্ট পাব তাত সকলো কথা কম, এইটো এটা অদৰকাৰী কাম কৰিছে বুলি মন্তব্য জুবিন গার্গৰ। এনেই সামাজিক মাধ্যমত হুলস্থুলৰ সৃষ্টি কৰিছে। মই প্ৰতিবাদত আগতেও আছিলোঁ, এতিয়াও থাকিম। প্ৰতিবাদ কৰাৰ বেলেগ বেলেগ পদ্ধতি আছে। ৰাজপথৰ আন্দোলনৰ কথা এতিয়াও ভবা নাই বুলি মন্তব্য কৰিলে জুবিন গার্গে। কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে, সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট পাব, তাত গম পাব কি মই কি কৰোঁ। কিন্তু মোৰ মতে এইটো কাৰ্যকৰী নহ'ব, লাভ নাই লগাই কাৰ্যকৰী হ'বই নোৱাৰে। এইটো অদৰকাৰী কাম এটা কৰিছে মোৰ মতে, ইলেকশ্যনৰ কাৰণে কৰিছে। এনেই হুলস্থুলস ক্ৰিয়েট কৰিছে মানুহৰ মাজত, আৰু আগৰবাৰ দেখিছে কেনেকুৱা আন্দোলন হৈছিলে। এইবাৰো সকলোৱে কাৰ্যসূচী লৈছে বেলেগ বেলেগ। আমাৰ প্ৰটেষ্টটো যেতিয়াও আছিলে এতিয়াও আছে, আমাৰ থাকিব প্ৰটেষ্ট। মই সদায় একে কথা কওঁ দুবাৰ। আপুনি কেনেদৰে প্ৰতিবাদ কৰিব? আমাৰ এতিয়া প্ৰতিবাদ কৰা আজিকালি বেলেগ বেলেগ মানে পদ্ধতি আছে, আমি সেইমতে যাম। ছ'চিয়েল মিডিয়া আছে, নিজৰ কমেণ্টছ আছে, চ' আমি সেইদৰে প্ৰতিবাদ কৰি যাম। ৰাজপথৰটো এতিয়া অকণমান ৰিস্কি হৈ আছে, কাৰণ যোৱাবাৰ আমি সেইটোত ইমান গুৰুত্ব দিয়া নাই। এবাৰ ষ্টেজতে মাত দিছোঁ, চবকে গালি পাৰিছোঁ। মই মাত দিলে কোনে মাত দিব? অকল মই মাত দিম ইয়াত বেছিকৈ।